আজি পহিলা বহাগ অর্থাৎ অসমীয়া নববর্ষৰ আজি প্ৰথম দিন আৰু এটা ৰাজ্যৰ প্ৰতিটো প্ৰান্তত দিয়া ৰঙালী বিহুক জি উলহ মালহৰে ৰঙালী বিহু উদযাপন কৰি থকা হৈছে আৰু এক কথা কবলৈ কব লাগিব যে হ বছৰীয়া ঐতিহ্য আৰু পৰম্পৰা ৰক্ষা কৰি আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে টিয়কৰ কাকতান দগাসুগতো আজি বোকা বিহু উদযাপন কৰা হৈছে গাঁৱৰ প্ৰতিঘৰ লোক আজি ওলাই আহিছে বোকা বিহু উদযাপন কৰিবৰ বাবে মোৰ সতীৰ্থ পোনে পোনে দেখাব আচলতে কেনেদৰে তেওঁলোকে বোকা বিহু উদযাপন কৰি আছে খুব সুন্দৰভাৱে আচলতে তেওঁলোকে ইয়াত বোকা বিহু উদযাপন কৰি থকা পৰিলক্ষিত হৈছে আৰু এনেদৰে এতিয়া তেওঁলোকে বোকা বিহু উদযাপন কৰি আছে আৰু গাঁৱৰ মহিলা আচলতে আবাল বৃদ্ধ বনিতাৰ পৰা ডেকা গাভৰুৰ পৰা আদিকে প্ৰতিজন লোক আচলতে আজি ওলাই আহিছে বোকা বিহু উদযাপন কৰিবলৈ আৰু মহিলাসকল আছে আৰু মহিলাসকলে যিহেতু বোকা বিহু তেওঁলোকে অংশগ্ৰহণ কৰিছে আৰু বিহু গাই আছে মই আপোনালোকৰ পৰা প্ৰথমতে এটা এটা বিহু শুনিব বিচাৰিছোঁ মে মুঠত প্ৰথমতে আপোনালোকৰ এটা বিহু বোকা বিহুৰ পৰিৱেশ দেখাইছোঁ এনেকৈ আচলতে এতিয়া বোকাৰে লুতুৰি বুলি কৈছে আৰু এক কথাত ক'বলৈ গ'লে বোকা বিহুৰ আছে কিছুমান বৈশিষ্ট্য আচলতে লোকবিশ্বাস হৈ প্ৰবাদ আছে যে এই যি প্ৰদূষণমুক্ত যি গোবৰ মাটি সংমিশ্ৰণ কৰা যি এই বোকা সেই বোকা যদি আমি ছালত লগাওঁ তেতিয়াহ'লে আমাৰ যি মানে চৰ্মৰোগ থাকে সেই চৰ্ম হয় আৰু এই বোকা বিহুৰ জৰিয়তে এই গাঁওবাসী গাঁওসমূহত আচলতে এনেদৰে একতাৰ এনাজৰীডাল অধিক কঠুৰীয়া হয় সমন্বয় আৰু একতাৰ এনাজৰী অধিক কঠুৰীয়া হয় আৰু এই মুহূৰ্তত এই যিহেতু যুৱকসকলে বোকা বিহু খেলি আছে আমি আপোনালোকৰ পৰা এটা বিহু শুনি মে মুহূৰ্তত খুব সুন্দৰকৈ আপোনালোকে বোকাৰে আছে লুটুৰি পুটি হৈ আছে বোকা বিহু আপোনালোকে উদযাপন কৰি আছে এই এটা বিহু খুব সুন্দৰ নমস্কাৰ মই সৰ্বপ্ৰথমে সমূহ সমাসী ৰাইজলৈ ৰঙালী বিহু উলগ জনাইছোঁ তেলৰে বাতিতে তেলে মলঙিলে বহু ঘূৰি মাৰিলে ওলাই থৈ দিয় সেই দুয়ো একেলগে যা বাৰিষা পথাৰতে দেখমাই খালে বাম খালে বাম হে আয়ে ৰান্ধি দিয়ায়ে হে দেহ মাই কিমান খাম কিমান খাম হে বাৰিষা পথাৰতে হে দেহ মাই খালে বাম খালে বাম হে আয়ে ৰান্ধি দিয়ায়ে হে দেহ মাই কিমান খাম কিমান খাম হে বাঁহী চোতাল সাৰো তাক কোনো নাই ককাল পৰায়ে সাৰে সদায় হে বাঁহী চোতাল সাৰো তাক কোনো নাই ককাল পৰায়ে সাৰে সদায় সেই ইমানবোৰ বেদনা নালাগে নাচনীগী নাচনীগীয়ে বেলি বহাগত হবাগী মোৰ লগৰী মোৰে হেনো ঘৰ শুৱনি মোৰে হেনো ঘৰ শুৱনি কৰি বিহুতি নামেৰে হে অতিনি গীতৰে লিখ
Kami ya bikin buka selain khusus bikin kepala saya kita apa aja asal hari kami itu dengan mau punor apa khususnya gubor mati ya gubor harus mati ya hongisan kerja mati he mati jadi apa nih dehot logai itu dia oleh apa nih dehot terkabi bikin dorong asal dia si salor luka ke salor luka ni ada asal dia rajin bikin dorong pantat terkabi jika kalau dia bikin kepala saya konsol bikin kepala saya konsol bikin ada puai kula isi poti gor manu kula isi ada kel pertama kula isi ada yang lu kan ada prosut kula isi buka he buka yang lu kan lu tuh ini putri hoise ada rumah punor apa khususnya buka asalnya bihur ya ke oti jua saya kurang puas saya khob saya oti jua ro perompra rekha kori yang lu kan ada dia rajin bikin dorong pantat terkabi jika kalau dia bikin kepala saya konsol bikin kepala saya konsol bikin ada puai kula isi po